বছৰটো কনভাৰেশ্যন হ'ব পৰা নাছিল এটা পৰিস্থিতিৰ কাৰণে এবাৰ পাকিস্তান সব আহিব পাৰিছোঁ একেলগে লগ হৈছোঁ মহামান্য ৰাষ্ট্ৰপতি আহি গ'ল কেনেকুৱা ছাৰ ভাল লাগিছে আজি মানে কনভকেশ্যন আছে আমাৰ আৰু আমি মানে ইউনিভাৰ্চিটি ষ্টুডেণ্ট ভাবোঁ যে মানে আমাৰ অসমৰ মেক্সিমাম আমাৰ জুনিয়ৰ আছে ষ্টুডেণ্ট ইয়াত আহক ভালকৈ পঢ়ক আৰু এইটোৱে আজি ৰাষ্ট্ৰপতি হাতৰ পৰা গ্ৰহণ কৰিব আচলতে হয় কি ক'ব কেনেকুৱা লাগিছে বহুত ভাল লাগিছে প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰপতি হয়